বদরউদ্দিন আজমল এটা ভারতবর্ষর সাংসদ নে তেও পাকিস্তানের সাংসদ? অসমত বাংলাদেশী পাকিস্তানের প্রথম যেটু এডিশন আছিল সেটা হয়েছে আমসু, তারপর আহিলে ইউডিএফ ইউএমএফ, তারপর ইউডিএফ কি কয় রিপুন বরা বা গৌরব গগৈ বা আমার দেববোধ শইকীয়া, এইবিলাকতো আপনার এই যে আমি গাড়ি ঢাকি থই দিয়া এটা কভার থাকে নয় তম্বু টাইপর, এই কভারটোর নিচিনাহে অবস্থা তেওঁলোকৰ। না মই আগতেও কৈছোঁ যে বদরউদ্দিন আজমলৰ যিখন মঞ্চ, এই মঞ্চখন হ'ল পাকিস্তানী বাংলাদেশীৰ থাৰ্ড এডিশ্যন অৰ্থাৎ তৃতীয় সংস্কৰণ। অসমত বাংলাদেশী পাকিস্তানীৰ প্ৰথম যিটো এডিশ্যন আছিল সেইটো হৈছে আমচু, তাৰপিছত আহিলে ইউডিএফ ইউএমএফ, তাৰপিছত এই ইউডিএফ। আজি তেওঁলোকৰ তন মন ধন তেওঁলোক পাকিস্তানী বা বাংলাদেশী, কিন্তু তেওঁলোকে কাগজে পত্ৰে ভাৰতীয় নাগৰিক। গতিকে এতিয়া আমি দেখিছোঁ যে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই মোগলৰ আক্ৰমণ চলি থকা বুলি কৈছে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সভ্যতাৰ যুঁজৰ কথা কৈছে, আৰু অসমীয়া মানুহেও এই কথাখিনি উপলব্ধি কৰিছে যে নিশ্চিতভাৱে এই বিষয়টো অতি গম্ভীৰ বিষয়, অতি গভীৰ বিষয়। আজি ভাৰতবৰ্ষৰ চাৰি সীমাৰ ভিতৰৰ এখন প্ৰদেশ অসমৰ এটা কোণত বদরউদ্দিন আজমলৰ উপস্থিতিত, বদরউদ্দিন আজমল এটা ৰাজনৈতিক দলৰ নেতাৰ লগতে তেওঁ এজন সাংসদ, গতিকে সাংসদজনৰ উপস্থিতিত তেওঁৰ সমৰ্থকে পাকিস্তান জিন্দাবাদ দিছে। গতিকে বদরউদ্দিন আজমল এতিয়া ভাৰতবৰ্ষৰ সাংসদ নে তেওঁ পাকিস্তানৰ সাংসদ? এই কথাবিলাক আছে, মই আশা কৰিম যাতে অসম চৰকাৰ যথেষ্ট সংবেদনশীল, এই বিষয়বিলাক অতি গুৰুত্ব সহকাৰে লৈ তাৎক্ষণিকভাৱে এই বিষয়টোৰ ওপৰত এটা আইনগত ব্যৱস্থা নিশ্চয় গ্ৰহণ কৰিব। তাত পাকিস্তান জিন্দাবাদ চিঞৰা হৈছিল নে বা কোনে চিঞৰিছিল, বা যদি চিঞৰা নাছিল কেনেকৈ এই কথাটো ওলাইছে, গতিকে এই সকলোবিলাক কথা মই ভাবোঁ অসম চৰকাৰে অতি গভীৰভাৱে চোৱা চিতা কৰাৰ প্ৰয়োজন আছে। আৰু কংগ্ৰেছৰ গৌৰৱ গগৈয়েও বোলে কিবা এটা ইয়াত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল যে আচলতে এই যিটো কংগ্ৰেছ দল, এই কংগ্ৰেছ দল আৰু ইউডিএফ, এই দুটা দলৰ এলায়েন্সৰ কথাবিলাক যেতিয়া আহিছে আপোনালোকে চাব, এই কংগ্ৰেছৰ যিটো মহাজোঁটৰ কথা কৈছে, এই মহাজোঁটটোত অসম আন্দোলন বিৰোধী যিবিলাক শক্তি, সেই শক্তিবিলাকৰ সমাৱেশ ঘটিছে। আজি মই ইউডিএফৰ কথাটো ক'লোৱেই, এইটো আচলতে বাংলাদেশী মূলৰ মুছলমানৰ অসমত তৃতীয় সংস্কৰণ, আৰু কংগ্ৰেছ যি অসম আন্দোলন বিৰোধিতা কৰিছিল, বাকী বাওঁপন্থী দলবিলাকে অসম আন্দোলন বিৰোধিতা কৰিছিল, আৰু কংগ্ৰেছৰ উদ্যোগতে স্বাধীনতাৰ পিছৰে পৰা অসমত এই বাংলাদেশী মূলৰ মানুহখিনিক মাটি ভেটি দি সংস্থাপিত কৰাৰ এটা প্ৰক্ৰিয়া চলি আছিল। ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰ হোৱাৰ পিছত সেই প্ৰক্ৰিয়াটোত বাধা জন্মিছে, বাধা হৈছে, তাৰ বিপৰীতে এইখন চৰকাৰে বেদখল উচ্ছেদ কৰিছে, সত্ৰৰ মাটিৰ পৰাই হওক বা ৰাষ্ট্ৰীয় উদ্যানৰ মাটিৰ পৰাই হওক, খিলঞ্জীয়া ভূমিপুত্ৰক মাটিৰ পট্টা দিছে, অসম সাহিত্য সভাকে ধৰি
অসমৰ বিভিন্ন জনগোষ্ঠীয় ভাষাৰ সাহিত্য সভাসমূহলৈ অনুদান আগবঢ়োৱা হৈছে। অসমৰ কৃষ্টি সংস্কৃতিৰ মূল ভেটি সত্ৰসমূহলৈ অনুদান আগবঢ়োৱা হৈছে, সত্ৰসমূহ মানে সংবৰ্ধনৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। গতিকে এইবিলাক দেখি শুনি এই কংগ্ৰেছ দল, UDF দল, এই দুইটা দলটো মিয়াৰেই দল, গতিকে ইহঁতৰ গাত তৰণি নাইকিয়া হৈছে। আজি কংগ্ৰেছ দলটোত এই কি কয় ৰিপুণ বৰা বা গৌৰৱ গগৈ বা আমাৰ দেৱব্ৰত শইকীয়া, এইবিলাকতো আপোনাৰ এই যে আমি গাড়ী ঢাকি থৈ দিয়া এটা কভাৰ থাকে নহয়, তম্বু টাইপৰ, সেই কভাৰটোৰ নিচিনাহে অৱস্থা তেওঁলোকৰ। এই কংগ্ৰেছ দলটোৰপৰা সেই গাড়ী ঢকা কভাৰটো এৰুৱাই দিলে, যেনেকৈ আচল গাড়ীখন ওলাই পৰে, তেনেকৈ কংগ্ৰেছ দলৰ ওপৰৰপৰা এই তিনিজন বা চাৰিজনৰ যিটো কভাৰ ইনক্লুডিং প্ৰদ্যুৎ বৰদলৈ, এই কভাৰটো আঁতৰাই দিলে আচল স্বৰূপটোতো ওলাই পৰিব। কোনটো UDF, কোনটো কংগ্ৰেছ, কোনটো বাংলাদেশী, কোনটো মিয়া, আপোনালোকে ধৰিবই নোৱাৰিব। গতিকে চব একাকাৰ হৈ আছে। মই সেইটোকেতো ক'লোঁ যে কভাৰটো আঁতৰাই দিয়াৰ লগে লগেই আপুনি এইখিনি বাংলাদেশীয়েই নে ভাৰতীয় নাগৰিকেই নে পাকিস্তানীয়েই নে UDFয়েই নে কংগ্ৰেছেই, আপুনি একোৱে ধৰিব নোৱাৰা হ'ব। গতিকে এতিয়া এই কথাবিলাক অসমৰ মানুহে উপলব্ধি কৰিছে। আৰু বদৰুদ্দিন আজমলৰ আগমনত পাকিস্তান জিন্দাবাদ জিন্দাবাদ যিটো ধ্বনি দিছে, যে এই ধ্বনিটোৰ পৰা তেওঁলোকৰ মানসিকতাটো, তেওঁলোকৰ চিন্তাটো, তেওঁলোকৰ মানে আত্মিকভাৱে কাৰ লগত সম্পৰ্ক আছে, কোনবিলাক চিন্তা শক্তিৰ লগত সম্পৰ্ক আছে, সেই কথাটো স্পষ্ট কৰিছে।